হেল্ল গাইজ, আপোনালোক সকলোকে মৰিগাঁও ল'ৰা ইউটিউব চেনেলৰ স্বাগতম। আজি মানে মৰ্ণিং ৰাইড এটাত ওলাই আহিছোঁ, যিহেতু এতিয়া কুমৈ পালোহি, আপোনালোকৰ জাগিৰ ফালে যাম আৰু যি যি পাওঁ আৰু পিছত ভিউটো চাওক। দুই চাই গছ আৰু চাওক মাজত গৈ আছোঁ আৰু মানে ধুনীয়াকৈ বাইকখন পিছফালে আছে। এতিয়া মানে চাৰে চাৰিটা বাজিছে, ঘৰৰ পৰা যিহেতু চাৰিটাতে ওলাইছিলোঁ, ভালকৈ পোহৰ হোৱা নাছিলে, সেইকাৰণে হোৱা নাছিলোঁ ভিডিঅ' মানে আৰম্ভ। এতিয়া আপোনালোক যিসকলে ইউটিউবত চাই আছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে ফেচবুকত আছে ফ'ল' কৰি দিব, আৰু তলত মোৰ লিংকটো থাকিব। পিছফালে গাড়ী আহি আছে তাক, আৰু ৰাতিপুৱা চাই মানুহে নাই চাই লগ, আৰু বলক আজি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আৰু গাইছ মানে যিহেতু ভকত গাঁও পামহিয়ে যিহেতু এই আগৰ এইটো টাৰ্ণিংটো দেখা পাব লৈছে, আৰু এই চাইডে সবফালে পথাৰ আৰু পথাৰ মানে, আৰু মানে এইকেইদিন মানে অলপ মানে অসুবিধা আছিল যিহেতু, সেইকাৰণে মানে আৰু ৰাতিপুৱা এইকেইদিন বৰষুণ পৰি আছিল যিহেতু, অলপ ঘৰত অলপ মানে কাম আছিল, সেইকাৰণে ব্লগ বনাব পৰা নাছিলোঁ। প্ৰায় দুই তিনিদিনমান হৈ গ'ল যিহেতু ব্লগ দিব পৰা নাই। আৰু আপোনালোকৰ খালি মেট্ৰিক ৰিজাল্ট, মেট্ৰিকৰ ৰিজাল্ট দি দিলে যিহেতু, আৰু কোনে কি ডিভিজনত পাছ কৰিছে আৰু অলপ কমেণ্টটো দিবিলাক কৈ দিব, আৰু কোনে ক'ৰ পৰা ভিডিঅ' চাই আছে কৈ দিব, আৰু সকলোৱে যিহেতু পৰীক্ষা ভালেই হৈছে, মই জানা আমাৰ ওচৰতো চবে ভালেই ৰিজাল্ট কৰিছে যিহেতু। আৰু বলক এতিয়া আমি ভকত গাঁও চাৰিআলি যিহেতু পাই গ'লোহি, আগত এইটো দেখিছে টাৰ্ণিংটোত, আৰু মানে ইংৰাজে বনোৱা যিখন মানে ব্ৰিটিছৰ দিনৰ দলং আছিল আপোনালোকে, সেইখন মানে প্ৰায় আমি আপোনালোকক, আৰু থামিলাখন যিহেতু পাইছে মানে আজি বলক মানে ব্ৰিটিছে বনোৱা দলংখন চাওঁ বোলে, আৰু আপোনালোকৰ যিহেতু এইফালে সোঁ চাইডে গ'লে আপোনাৰ চন্দ্ৰপুৰ মায়ং নহাফিলত যাব পাৰে, যিহেতু এইটো ৰাস্তাটো হৈ পেলাই টু লেন ৰাস্তা হয়, আৰু এইখনে হ'ল ব্ৰিটিছৰ দিনৰ দলং যিখনটো, আৰু সিফালে এখন বনাই আছে, এখন মানে দেখিব পাইছে থাৰ্মিনেলত যিহেতু দিয়া হৈ আছে ব্ৰিটিছে উন্নত দলং বুলি এখন দেখিছে, দলংখন চাই লওক কিমান। আৰু মানে এখন গাড়ী আহিলে আৰু এখন যাবই ন, ইফালে এখন বনাই আছে এতিয়া মোবাইলত আহিছে নে নাজানো যিহেতু, আৰু মই যিহেতু আপোনালোকে জানে যিহেতু মই মোবাইলতে ব্লগ বনাই আছোঁ বৰ্তমান, আৰু আইফোন এটা ল'ম মানে অলপ দিন দেৰিকৈ মানে ছেপ্টেম্বৰ শেষমানত আইফোন এটা ল'ম, মানে ভিডিঅ' কোৱালিটি যিহেতু সকলো বস্তুতে আপডেট লাগে, সেইকাৰণে মই অলপ মানে আপডেট কৰিম মানে মানে এইকেইদিন থাকক মানে ছেপ্টেম্বৰ শেষমানত লৈ ল'ম যিহেতু, আৰু মানে এতিয়া ব্ৰিটিছখনত লং পাই গ'লোঁ মানে এতিয়া জাগীৰোডৰ ফালে অলপ যাওঁ আপোনালোকক, যিহেতু আপোনালোকক মোৰ কাম এটা আছে, আপোনালোকক মানে ধুনীয়াকৈ দেখাই লৈ আহোঁ। আৰু মানে যিহেতু ৰাতিপুৱা এতিয়া চাৰে চাৰিটা বাজিছে দেখিছে, মানুহ ইমান নাই, ক'ৰবাত গাড়ী এখন দুখন আৰু টুমটুমবিলাক হয় দেখিবলৈ পাৰিছে যিহেতু আগত, মোৰ অলপ মানে হেলমেটৰ আইনাখন মানে অলপ মানে মাজত ফাক এটা আছে মানে আগৰ অৰিজিনেলখন মানে ভাঙিলা হৈ এখন লগাই লৈছোঁ মানে, তাতে অলপ মানে বতাহৰ মাতটো যায় অকণমান আৱাজটো ভৰ ভৰণীয় তাতে থাকে, আৰু মানে এইটো হেলমেট এটা ল'ম মানে অলপ মানে আৱাজটো অকণমান মানে খেলি মেলি থাকে, আপোনালোকে এইকেইদিন চাব মানে নতুন হেলমেট এটা ল'ম মানে এইকেইদিনতে অকণ মানে এনেকৈ মানে ৰাইডত আহিলে মানে অকণমান হেৰি মাতটো মানে আহি যায় মানে আমাৰ বতাহৰ মাতটো আহি যায় যিহেতু। এতিয়া আমি মানে এই হেৰি পালোহি য'ত আপোনালোকে জোনবেলি মেলা হৈ আছে হয় আমি তাৰ ওচৰে পালোহি যিহেতু, এইটো আপোনালোকক কোনখিনি জোনবেলি মেলা হয় আৰু সকলো দেখুৱাই দিওঁ, আৰু কোনোবাই যদি জোনবেলি মেলা ভিডিঅ'টো চোৱা নাই মোৰ 50 নম্বৰমানৰ ভিডিঅ'ত আছে যিহেতু চাব পাৰে আপোনালোকে, আৰু এইফালে এইটো চিমেট ডিলাৰটো ওচৰ পাই গ'লোহি যিহেতু, তাৰপিছত মানে তেল ডিপুত কাষতে মানে জোনবেলি মেলা হয় সেইটো ডালমিয়া চিমেট সিহঁতৰ হেৰি, আৰু এইবিলাক ট্ৰাকবিলাক আছে যিহেতু, আৰু ৰাস্তাই ৰাস্তাত মানে যিহেতু মটৰ ব্লগিং কৰিবলৈ আহিছে ৰাস্তাতে যি যি পাওঁ য'ত যি যি হয় মটৰ মই জানাখিনি সকলো দেখুৱাই লৈ যাম, আৰু এইবিলাক ট্ৰাকবিলাক মানে চিমেণ্ট দিব আহি গৈছে দেখা পাইছোঁ যিহেতু, আৰু যি যি এই পেট্ৰল পেট্ৰল পাম্পটো সিফালে এখন জোনবেলি মেলা ফালে যোৱা হেৰিখন আছে যেনে গেটখন আছে যিহেতু দেখিবলৈ পাইছে, এইবাৰ মানে অকণমান ৰখিবলৈ দেখাই দিওঁ, এইখন দেখিবলৈ পাইছে যোন ঐতিহাসিক জোনবেলি মেলা এইখনে যিহেতু, আৰু যদি কোনোবাই যদি চোৱা নাই এ চাইডেও হয় এ চাইডেও হয় জোনবেলি মেলা বহুত ডাঙৰ হয় যিহেতু, আৰু আপোনালোকে যদি চোৱা নাই মোৰ ভিডিঅ'ত চাই ল'ব পাৰে, আৰু এতিয়া আগৰ ফালে যাওঁ, আৰু আগত পাহাৰ আৰু পাহাৰ এতিয়া মোৰ মোবাইলত আহিছে নে নাই নাজানো বাৰু, আৰু এইফালে পাহাৰ আৰু এইফালে ডাঙৰ ডাঙৰ পুখুৰীও আছে যিহেতু, আৰু অলপ আপোনালোকক আগত লগ পাই আছোঁ, আৰু আগত দেখিবলৈ পাইছে পাইছে ওপৰৰ পৰা তললৈ কেৱল পাহাৰ আৰু পাহাৰ, বৰ্তমান চেনিমাৰী পাৰ হৈ আহিলোঁ যেনিবা, আৰু জাগীৰ তললৈ 7 কিলোমিটাৰমানো নাইগৈ যিহেতু 5 কিলোমিটাৰমান আছে মানে, এইখিনি মানে গাড়ীখন মানে একদম পেট্ৰল পৰি একদম জুই ফিঙতি পাইছিলোঁ যিহেতু, এইখিনি মোৰ মানে মোবাইলটো মানে বন্ধ কৰি আনিছিলোঁ, সেইখিনি মানে দেখাব নোৱাৰিলোঁ যিহেতু, আৰু এতিয়া মানে 5:00 বাজি যিহেতু একদম গাড়ী দেখিছে একদম কি ভিৰ আপোনালোকৰ, আৰু এইবিলাক মানে ট্ৰাকবিলাক মানে প্ৰায়ভাগ ইয়াত ডালমিয়া হেৰিটোলৈ আহি আছে, আৰু মানে এতিয়া অলপ আগত যাওঁ এই গাড়ীবিলাকৰ পিছত থকাটো যিহেতু অলপ সেই মানে অলপ আগত যাওঁ, আৰু
U20 লয় যেহেতু অলপ যদি নদমাও কেনেকুৱা লাগিব যেহেতু আগত আগৰ ভিডিঅ'টো ধুনীয়াকৈ আপোনালোকে চাই চাই যায় থাকক অলপ মানে বেকগ্ৰাউণ্ড ভিডিঅ' সুধিব লওক তেতিয়া আৰু এতিয়া মানে জাগীৰ যিখন নতুনকৈ দলং বনাই আছে সেইখন মানে ট্ৰেইন লাইনে ওপৰি যাব যিহেতু মানে এনেই মানে তলেদি গ'লে বহুত ট্ৰেইনৰ কাৰণে মানে অসুবিধা হয় এইখন দেখিবলৈ পাইছে জাগীৰ দলংখন বনাই আছে যিহেতু আৰু মানে বেছি নালাগে সিটো বছৰ শেষৰ মনলৈ হৈ যাব মানে প্ৰায়ভাগ মানে হৈয়ে গ'ল মানে 70% মানে দলংখন কাম সম্পূৰ্ণ হৈয়ে কথা আৰু মানে এতিয়া এখন হ'লে মানে আপোনালোকৰ অকণো মানে জাগীৰত হেৰি ৰখিব দৰকাৰ নাই ট্ৰেইনক ট্ৰেইন সেইটো কাৰণে আমাৰ ওচৰত ৰখিব দৰকাৰ নাই যিহেতু আৰু এইখন দেখিব পাইছে মানে আৰু এনেও ইয়াতে নহয় চব সকলো জেগাতে মানে এইবিলাক ব্ৰিজবিলাক বনাই আছে আৰু গুৱাহাটী চুৱাহাটীয়ে মানে চবতে মানে আপোনালোকৰ এইবিলাক বনাইছে তেতিয়া মানে মানে কাৰেণ্টত চলা চলিব নাই ট্ৰেইন সেইকাৰণে মানে অলপ মানে এই অটনি হৈ গ'ল সৈতে মানে কাৰেণ্টত চলিব নাই মানে যোনখিনি ট্ৰেইন লেন আছে সেইখিনিৰ ওপৰত মানে আৰু অলপ ওখ কৰিব লাগে যিহেতু আপোনালোকে এই ওপৰত দেখিব পাইছে এইখিনি মানে ঠাইতে মানে অলপ ওপৰফাললৈ নিছে এই আগত সেইটো লোহা হেৰি দেখা পোৱা গৈছে যিহেতু আপোনালোকক ওচৰত দেখুৱাই দিছোঁ ধুনীয়াকৈ আপোনালোকে দেখিলে এইডাল দেখিছে এইখিনিয়ে এইখিনিৰ পৰা মানে ঠাইতে আপোনালোকে ওখ কৰি দিছে দেখিছে এইখিনিৰ পৰা দেখিছে যিহেতু এইডাল দেখিছে ওপৰত ঠাইতে মানে ওখ কৰি দিব লগা আছে যিহেতু এই লাইনটো আছে মানে ধুনীয়াকৈ আৰু মানে এইফালে দেখিবলৈ পাইছে কিবা মানে মেচিনবিলাক আনি আনি থৈছে মানে কিবা কিবা কামত মানে ধুনীয়াকৈ কাৰণ ট্ৰেইন গেট পৰিয়ে আছে বৰ্তমান তেওঁ কিমান সময় ৰখিব লাগে ঠিক নাই যিহেতু